মৰাণৰ সমীপৰ টিংখাঙৰ বামুণবাৰী 2 নং দীঘলীয়াৰ 9 গৰাকী লোকৰ মাটি জালিয়াতিৰে নিজৰ নামত কৰাৰ অভিযোগ থানু লাহন নামৰ এগৰাকী ব্যক্তিৰ বিৰুদ্ধে স্থানীয়। আনহাতে আজি মৰাণত এক সংবাদমেলযোগে এই অভিযোগ নস্যাত কৰে চাহ ব্যৱসায়ী থানু লাহনে। লগতে বামুণবাৰী আৰক্ষী বিষয়াই পিষ্টল দেখুৱাই ভয় ভাবুকি দিয়া বিষয়াকো সম্পূৰ্ণ মিছা বুলি মন্তব্য থানু লাহনৰ। মৰাণৰ মন্দাকিনী হোটেলৰ সভাকক্ষত হোৱা সংবাদমেলত থানু লাহনৰ লগতে আছু আৰু বীৰ লাচিত সেনাৰ সদস্যও উপস্থিত থাকে। উল্লেখযোগ্য যে থানু লাহনৰ বিৰুদ্ধে মাটি জালিয়াতি কৰাৰ অভিযোগ উত্থাপন কৰি যোৱা 6 জানুৱাৰীত মৰাণৰ বামুণবাৰী 3 আলিত এক প্ৰতিবাদ কাৰ্যসূচী হৈছিল। যোৱা 6/1/2023 তাৰিখে বামুণবাৰীত যি ধৰ্ণা দিয়া হৈছিলে, সেই ধৰ্ণাত মোৰ বিৰুদ্ধে কিছুমান অভিযোগ উত্থাপন হৈছিলে। সেই উক্ত অভিযোগখিনি মই তথ্য সহকাৰে খণ্ডন কৰিব বিচাৰোঁ। প্ৰথমতে তেওঁলোকে কৈছিলে, ৰাহুল সুদবংশীয়ে কৈছে যে আমাৰ নামত 50 বিঘা তাত মাটি আছে, কিন্তু তাত 25 বিঘাও মাটি নাই। তেওঁ এটা গুগাত মিছা কথা কৈছে। আৰু দ্বিতীয়তে যশোৱা ধান, ইনৱাছ ধান, চুলেমান ধান, মাৰ্কাছ ধান, পিয়াৰী ধান আৰু মাগদালি ধান আৰু বিষ্ণু ওৰাঙে মোৰ ম্যাদী মাটি 63 নং পতা আৰু 57 আগৰ 9 বিঘা মাটি সিহঁতি বেদখল কৰিছে। আৰু 170 পতা নম্বৰ আৰু 79 আগৰ 2 বিঘা মাটি সিহঁতি বেদখল কৰিছে। টোটেল 9 বিঘা মাটি সিহঁতি বেদখল কৰিছে, ওলোটাই মোৰ ওপৰত মানে অভিযোগ উত্থাপন কৰিছে। আৰু এই কথাখিনি লুকুৱাই ৰাখিবৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ অভিযোগ আমাৰ বিৰুদ্ধে উত্থাপন কৰি আছে। আৰু মই যেতিয়াই বাগানলৈ মানুহ পঠাওঁ কাম কৰিবলৈ, তেওঁলোকে মানুহখিনি ঘূৰাই পঠিয়াই দিয়ে। যোৱা বছৰ মোৰ এখিলাও পাত দিব মই নোৱাৰিলোঁ। এতিয়া সেইদিনাখন কলম দিবলৈ যাওঁতে তেওঁলোকে বৃদ্ধাচন কৰি পেলাই গোটেই মানুহখিনিকে পুলিচো গৈছিলে, লগত তেওঁলোকক চবকে ঘূৰাই পঠাই দিছে। এই গোটেই প্ৰক্ৰিয়াটো মই SP ছাৰ, DC ছাৰ আৰু ৰাজহ বিভাগৰ মন্ত্ৰী মহোদয়, অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱ, এই সকলোলৈকে মোৰ এটা আহ্বান থাকিল যে ইয়াৰ এটা উচিত তদন্ত কৰি পেলাই ইয়াৰ এটা উচিত বিচাৰ হ'ব লাগে। তথ্য মোৰ হাতত বৰ্তমান মজুত আছে, গতিকে এইখন হ'ল দলিল। আৰু শ্ৰীযুত লেখক কোচৰ পৰা মই এই মাটিখিনি কিনিছোঁ। আজি 1998ত এইখিনি মাটি কিনি আজি 24-25 বছৰ মই তাত চাহ খেতি কৰি ব্যৱসায় কৰি আছোঁ। এইখিনি মই গোটেইখিনি দেখাই দিছোঁ। ইয়াতে গোটেই মোৰ মাটিখিনি ডিটেইলছ বিৱৰণটো ইয়াতে দিয়া আছে। টোটেল প্ৰায় 24 বিঘা মাটি আছে। ডাক নম্বৰ পতা নম্বৰ আছে 170, ডাক নম্বৰ 79, 89, পতা নম্বৰ 63, ডাক নম্বৰ 57, পতা নম্বৰ 172, ডাক নম্বৰ 85 আৰু পতা নম্বৰ 65 আৰু 48। এই গোটেইখিনি ম্যাদী মাটি আৰু টোটেল মাটি আছে 24 বিঘা। এই গোটেইখিনিতে মই চাহ খেতি মাটিটো বাদ দি পেলাই বাকীখিনি গোটেইখিনি মই চাহ খেতি কৰি আছোঁ। 2 নং দীঘলীয়া গাঁও, পোষ্ট অফিচ বামুণবাৰী, মৌজা টিংখাং, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট, আইনী ব্যৱস্থা লোৱা হৈছে। তেওঁলোকৰ এগেইনষ্টত কেছ চলি আছে। আৰু তাৰপিছতো ইহঁতি মানে বিভিন্ন ধৰণৰ মানে অভিযোগ উত্থাপন কৰি আছে আমাৰ বিৰুদ্ধে। ইয়াৰ বেকগ্ৰাউণ্ডত আছে ৰাহুল সুদবংশী নামৰ এজন মানুহ আছে। সেইজনে এই সাধাৰণ লেবাৰখিনি, সাধাৰণ মানুহখিনিক উচতনি দি থাকে। প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁ মানে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰি আৰু তেওঁলোকক উচতনি দি পেলাই এই কামখিনি কৰাইছে। আৰু 2 এজন জড়িত আছে, নথকা নহয়। এজন হৈছে বামুণবাৰী পৰিব ধৰক। এই সন্দৰ্ভত আমি লেঙেৰী আঞ্চলিক ছাত্ৰ সন্থা হৈ আমি জিলা প্ৰশাসনকো আমি অৱগত কৰিছোঁ যে উক্ত বিষয়টো এটা সুস্থ সমাধান কৰি বিষয়টো সমাধান কৰি দিবৰ কাৰণে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰে। আৰু গোটেই বিষয়টো দুজনমান দুষ্ট চক্ৰৰ ব্যক্তিয়ে
এই বিহত্ত অঞ্চলত বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাৱলম্বীয়ে বসবাস কৰা বিহত্ত অসমীয়া সমাজখনক এটা সংঘাতৰ ৰূপ দিবৰ কাৰণে এক পক্ষয়ে চেষ্টা কৰি আছে। তেনে ক্ষেত্ৰত আমি জিলা প্ৰশাসনক আমি আহ্বান জনাব বিচাৰিছোঁ যে এই ঘটনাটো এটা সুস্থ সমাধানৰ পথলৈ লৈ আহে আৰু সকলোখিনি পৰ্যবেক্ষণ কৰাৰ পিছত আমি অৱগত হৈছোঁ যে শ্ৰদ্ধাৰ থানুলাখন দেৱে উক্ত মাটিডোখৰ বৈধ নথিপত্ৰ থকা এডোখৰ মাটি আৰু তেখেতে চৰকাৰী নিয়মমতে উক্ত মাটিডোখৰ তেখেতে ক্ৰয় কৰি আজি 25 বছৰে উক্ত খেতিডৰাত চাহ খেতি কৰি আছে আৰু উক্ত চাহ খেতিডৰাৰ জৰিয়তে উক্ত অঞ্চলৰ বহুকেইজন যুৱক যুৱতীক সংস্থাপনৰ বাট দেখাইছিল। তেনে ক্ষেত্ৰত গোটেই ভূমিডোখৰ বন্ধ কৰি ৰাস্তা পথ বন্ধ কৰি তেখেতৰ ওপৰত অন্যায় কৰা হৈছিল। গতিকে এই বিষয়টো আমি উত্তৰ তাত প্ৰতিবাদ কৰা শ্ৰদ্ধাৰ সন্মানীয় যিসকল প্ৰতিবাদকাৰী আছে তেখেতসকলকো আমি এই বিষয়ে আমি আহ্বান জনাব বিচাৰিছোঁ যে এটা সুস্থ সমাধানৰ পথেৰে আগবাঢ়ি উক্ত বিষয়টো যাতে সমাধানৰ উত্তৰ বিচাৰি উলিয়ায় তাৰ বাবে আমি লেঙেৰী আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা আহ্বান জনালোঁ।